মোৰ নাম শুভম তচা আৰু মই ডিমাকুচি কলেজৰ এজন ষ্টুডেণ্ট আজি আপোনালোকক সকলোকে ধন্যবাদ দিব বিচাৰোঁ যিহেতু আপোনালোকে আমাৰ কলেজত আহিছে আৰু আজিৰ পৰা আমাৰ পাঁচদিন যিহেতু ক্লাছ নহ'ব সেইবাবে আমি বহুত অসুবিধা হ'ব আমাৰ আগন্তুক দিনবোৰত আমাৰ একজাম আহি আছে তাৰ ফলত আৰু আমাৰ এইখন কলেজ আমাৰ শিক্ষাগুৰুসকলে বহুত কষ্টৰে আজি কলেজখনত ক্লাছ কৰে আমাক আৰু আজিলৈকে তেওঁলোকৰ চৰকাৰীকৰণ হোৱা নাই আমাৰ কলেজখন যিহেতু টিচাৰসকল কিছুমানৰ আজি আপোনাৰ বয়সো হৈছে আৰু যিহেতু মই আমাৰ অসম চৰকাৰ আৰু লগতে আমাৰ বি টি আৰ চৰকাৰক অনুৰোধ জনাওঁ যাতে আমাৰ এইখন অঞ্চলত আমাৰ এই ডিমাকুছী কলেজখন চৰকাৰীকৰণ কৰিবলৈ কিছুমান আমাৰ শিক্ষাগুৰুৰ অৱসৰ ল'বলগীয়াও বয়স হৈছে কাক ক'ম কি ক'ম বহুত দুখৰ কথা যিটো সময়ত আহি উপস্থিত হ'বলগীয়া বাইকখনৰ আজি তাতে পামচাৰ হৈ গ'ল কাৰণ আমি এনেকুৱা ভেঞ্চাৰ স্কুলত নাচোঁ য'ত এখন বাইক ঠিক কৰিবলৈ এখন নতুন বাইক ল'বলৈ আমাৰ একো নাই আমি যিবিলাক ল'ৰা ছোৱালী আছে ল'ৰা ছোৱালীৰ সন্মুখত আমি আজি লাজ পাওঁ ছাৰসকলে কি একো পইচা নাপায় নেকি একো নাপায় নেকি কিন্তু আমাৰ দুখ কোনে বুজিব যিসকলে আজি যাৰ ভোকেই নাই তেওঁলোকে ভোকাটোৰ মানুহৰ কথা একো বুজিব নোৱাৰে আজি কোনখন চৰকাৰৰ কথা ক'ম লাজ লাগে চৰকাৰৰ কথা ক'বলৈ আমাৰ লাজ লাগে তেওঁলোকে তেওঁলোকে যিটো আমাৰ শিক্ষা বিভাগ শিক্ষা বিভাগৰ মানদণ্ডটো ইমানেই তলত পেলাই দিছে যে আৰু তাৰ পৰা পৰিত্ৰাণ পোৱাৰ উপায় নাই এওঁলোকক একচুৱেলি কথাকৈ লাভ নাই এওঁলোকক একো কৈয়ে লাভ নাই আমি আজি কৈছোঁ আমাৰ দৰে মানুহ আমি বিভিন্ন ক্ষেত্ৰত ক'বলৈ গ'লে এতিয়া আমাৰ পানেৰী সমষ্টিৰ এম এল এ স্পীকাৰ বিশ্বজিৎ দৈমাৰী ডাঙৰীয়া তেওঁৰ ইমান পাৱাৰ আছে তেওঁ ইচ্ছা কৰিলে এই কামবিলাক কৰিব পাৰে নোৱাৰে নহয় নিশ্চয় পাৰে গতিকে তেখেতৰ হৈ আমি যেতিয়া তেখেতে এম এল এ পানৰী সমষ্টিত ষ্টেণ্ড দিছিল তেতিয়া আমাৰ ডিমাকচী কলেজৰ ষ্টাফবিলাকে তিনিমাহ তেওঁৰ হৈ ইয়াত গোটেই সমষ্টিত আমি ডাউৰিছিলোঁ কিন্তু তেখেতে আজি তেখেতে আজি আমাক কি কৰিলে আমাক ধোৱা চাফালা কৰি দিলে মানে মাতি চপরা শিল বালি পেলার দরে শিল বালি পেলার দরে করে দিয়ে কইছিল যে মোরগ হয়ে যদি দাউরা তেতলে আমি তিন মাস ধরে তখ দৌড়ছিলাম বিশ্বজিৎ দৈমারীকে মানে কব খুঁজি স্পিকার অনতি পলমে আমার জুনিয়র কলেজ ডিমাকশি জুনিয়র কলেজ ইমান ভারত ভুটান সীমান্তর আজি টু থাউজেন্ড পরা আজি আমি কেন ছাত্র ছাত্রী আমি অল বিটির নন প্রভিনসিয়াইজ স্কুলের এল পি টু চেনিয়ৰ ছেকেণ্ডেৰী কৰ্ডিনেশ্যন কমিটিৰ আহ্বান মৰ্মে আমি আজিৰ পৰা বিছ তাৰিখলৈকে পাঁচদিনীয়া পেন ডাউন কাৰ্যসূচী আমি ঘোষণা কৰিছোঁ আৰু ইয়াক আমি এটা কঠোৰ সিদ্ধান্ত হিচাপে মানে ল'বলগীয়া হৈছে আমাৰ বি টি আৰৰ এতিয়ালৈকে যিমানখিনি বিদ্যালয় আছে এশ সাতখন বাৰশ সাতখন এল পি এম ই স্কুল আছে এশ পঁচিছখন হাইস্কুল আছে ষোল্লখন চেনিয়ৰ ছেকেণ্ডাৰী স্কুল আছে এইখিনি স্কুল এতিয়ালৈকে চৰকাৰে প্ৰভিন্সিয়েলাইজ কৰা নাই চৰকাৰী কৰাৰ ব্যৱস্থা কৰা নাই বি টি আৰ চুক্তিৰ ছয় দশমিক তিনি দফামতেও আমাৰ বি টি আৰৰ বিদ্যালয়খিনি বিনা চৰ্তে কোনো চৰ্ত নথকাকৈ প্ৰাদেশীকৰণ হ'ব লাগিছিল আজিলৈকে চৰকাৰে বি টি আৰ চৰকাৰ অসম চৰকাৰে ইয়াৰ পদক্ষেপ গ্ৰহণ কৰা নাই গতিকে আমি বছৰ বছৰ ধৰি আমি অপ্ৰাদেশিকিত হৈ বিনা বেতনে আমি শিক্ষা দান কৰি আহিছোঁ বহু ছাত্ৰ ছাত্ৰী আমি গুণগত শিক্ষা আমি দি থৈ আহিছোঁ কিন্তু এতিয়ালৈকে চৰকাৰে এই ব্যৱস্থাটো লোৱা নাই গতিকে আমি চৰকাৰ লগত বহু সময়ত আলোচনা বিলোচনা কৰিছোঁ কৰাৰ পিছতো চৰকাৰে কোনো কাণ সাৰ দিয়া নাই ইতিমধ্যে আমি যোৱা এঘাৰ তাৰিখে কোকৰাঝাৰ প্ৰেছ ক্লাবত আমি এখন সংবাদমেল মানে দি পেলাই তাতে আমি ঘোষণা কৰিছিলোঁ যে পোন্ধৰ আগষ্টৰ ভিতৰত যদি প্ৰাদেশীকৰণৰ কোনো ব্যৱস্থাৰ কথা ঘোষণা নকৰে তেতিয়াহ'লে আমি পেন ডাউন কাৰ্যসূচীত দিম গতিকে চৰকাৰ নিৰ্বিকাৰ হৈ আছে ইয়াৰ কোনো ধৰণৰ আমি এতিয়ালৈকে চৰকাৰৰ ঘোষণা আমি শুনিবলৈ নাপালোঁ গতিকে আমি এই কঠোৰ সিদ্ধান্তটো ল'বলগীয়া হৈছে আমাৰ ল'ৰা ছোৱালী লোকচান হ'ব পাঁচদিনীয়া এই যে কাৰ্যসূচীত আমাৰ ক্লাছবিলাক নহ'ব লোকচান হ'ব তথাপি আমি ৰাইজ আৰু চৰকাৰকো আমি এইটো জনাব বিচাৰিছোঁ যে বিনা বেতনে শিক শিক্ষাদান কৰাটো কিমান কঠিন হ'ব পাৰে এই কথাটো আমি জনোৱাৰ কাৰণে আমি